নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ এই চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। বন্ধুসকল, আজিৰ এই ভিডিঅ'টো খুব বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। তো আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক শিকাবলৈ গৈ আছোঁ এটা বাঁহৰ ৰংঘৰ কেনেকৈ আপোনালোকে নিজৰ ঘৰতে বনাব পাৰিব। তো যদি আপুনিও এই বাঁহৰ ৰংঘৰটো নিজৰ ঘৰতে বনাব বিচাৰে তেনেহ'লে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অলপো স্কিপ নকৰাকৈ চাই যাওক। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা সৰু ৰিকুৱেষ্ট যে যদি আপোনালোক এই চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো দবাই দিব, যাতে আমাৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকলৈ আটাইতকৈ আগিয়ে যায়। তো বলক বেছি কথা কৈ থাকি আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াত ৰংঘৰৰ ওপৰ অংশটো বনাবৰ বাবে ভলুকা বাঁহৰ একেবাৰে গুৰিৰ অংশটো দুভাগ কৰি তাৰ এভাগ ব্যৱহাৰ কৰা হৈছে। ইয়াৰ জোখটো হৈছে 14.5 চেণ্টিমিটাৰ দীঘল আৰু 8 চেণ্টিমিটাৰ বহল, আৰু আপোনালোকে জোখবোৰ নিজৰ মতেও ল'ব পাৰে। ৰংঘৰটোৰ বেৰা দিবৰ কাৰণে এই টুকুৰাকেইটা কাটি উলিওৱা হৈছে। ইয়াৰ চাইজবিলাক আপোনালোকে ইয়াত চাব পাৰে। ৰংঘৰটোৰ আগফাল আৰু পিছফালৰ বাবে এই তিনি ধৰণৰ ৱালৰ প্ৰয়োজন হ'ব। ইয়াৰ চাইজ হৈছে 3 চেণ্টিমিটাৰ বহল আৰু 6 চেণ্টিমিটাৰ ওখ। ইয়াত প্ৰথম আৰু শেষৰ ডিজাইনটোৰ এখন ৱাল আৰু মাজৰ ডিজাইনটোৰ 4খন ৱালৰ প্ৰয়োজন হ'ব। মুঠ 6খন ৱালৰ প্ৰয়োজন হ'ব। ৰংঘৰটোৰ ছাইড দুটাৰ বাবে 4খন এনেকুৱা ধৰণৰ ৱালৰ প্ৰয়োজন হ'ব। 9 চেণ্টিমিটাৰ দীঘল আৰু 3 চেণ্টিমিটাৰ ওখ। এতিয়া
বন্ধুসকল এইটোৰ সাইজ হৈছে 10 সেন্টিমিটাৰ দীঘল বন্ধুসকল ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ যদি আপোনালোকে এই ভিডিওটো চাই অলপ হলেও ভাল পালে তেনেহলে ভিডিওটো এটা লাইক কৰি দিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তো আজিলৈ ইমানেই বাই বাই